ৰাহুল, ঐ ৰাহুল, কি হলো? কালি বৰ ধুনীয়া বস্তু এটা দেখিলো নহয়। কি বস্তুনো? কি বস্তু হ'ব আৰু, চাও যদি ৰব লাগিব, আহিবৰ হৈছে আৰু। মানে আমাৰ ঘৰৰ পাছফালে সন্ধিকৈ ছাৰৰ ঘৰত অংক শিকিবলৈ আহে আকৌ। বস্তুটো মানে তেনেকুৱা। সিহঁতৰ কাৰণে ৰৈ থাকোঁতে আজি আমাৰো দেৰি হ'ল। বল বল বল, সোনকালে বল। আজি দেখিছোঁ ছাৰৰ গালি খাব লাগিব, দেৰিয়ে হ'ল। ঐ সৌফালে চাচোন, আমাৰ ৰঙা হালধীয়া আইদেউক চাবলৈ ৰৈ আছে। সৌৱা আহিছে আহিছে, চা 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 চা। সৌৱা কোনজনীনো? সৌ যে ৰঙা হালধীয়া পিন্ধি আহিছে, চাবিচোন বৰ ধুনীয়াকৈ ওঠৰ ওপৰত এটা তিলো আছে। পালেহি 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 পালেহি। এইকেইটা আৰু কাম নাই। চেণ্ডেল পিন্ধি টিউচনলৈ আহিলা, বাটত দেখি জোকালো তোমাক বেয়াই পালা হবলা। চিটিপি চিটিপি চেণ্ডেল পিন্ধি টিউচনলৈ আহিলা, বাটত দেখি জোকালো তোমাক বেয়াই পালা হবলা। ও ধেমালিহে কৰিছিলো ধুনীয়া দেখি, ধুনীয়া দেখি তাতে বেয়া পালা হবলা। তোমাক দেখি বুকুখন সুধি চোৱা এবাৰ, মাতো তোমালৈ কিমান মৰম। উঠা নমা কৰে বেছি তোমাক দেখি বুকুখন সুধি চোৱা এবাৰ, মাতো তোমালৈ কিমান মৰম। তেতিয়াহে বুজিবা মোৰ মনৰে কথা, মনৰে কথা লগালা মোক জানিতে কিনো লেঠা। ঘরে বিয়া পাতি দিব সিন্ধু নো করিবা।
চেণ্ডেল পিন্ধি টিউচনলৈ আহিলা, বাটত দেখি জোকালো তোমাক বেয়াই পালা হবলা। চিটিক চিটিক চেণ্ডেল পিন্ধি টিউচনলৈ আহিলা, বাটত দেখি জোকালো তোমাক বেয়াই পালা হবলা। ও ধেমালিহে কৰিছিলো ধুনীয়া দেখি ধুনীয়া দেখি, তাতে বেয়া পালা হবলা তুমিয়ে নেকি, তাতে বেয়া পালা হবলা তুমিয়ে নেকি।